হেৰি হ'ব আৰু আজি তোমাৰ 10টা বজাৰ পৰা 12টা বজালৈকে এঘণ্টা পাৰ হ'ব গণিতৰ আৰু বাৰ 1টাৰ পৰা 3টালৈ মহামাৰী লকডাউনত আৰু ল'ৰা ছোৱালীৰ পঢ়া শুনা বহুত পিছ হৈ গৈছে। এতিয়া এনেকৈ মূল্যায়ন দিয়াহি বাবে বহুতখন ভাল পাইছোঁ। তাই এতিয়া যথেষ্ট অকণ পঢ়িব পাৰিব। তাকে শিক্ষকসকলে এই বন্ধ সময়ত মানে কি আপোনালোকৰ ছোৱালীজনী কিবা তেনেকুৱা ধৰণৰ অফলাইন হওক অনলাইন যোগে শিক্ষাদান কৰিছিলে নে? কৰিছিলে। তাৰ ফলত আপোনালোকৰ আপুনি অভিভাৱক হিচাপে আপুনি কিমান সুখী? বহুত ছাকচেছ হৈছে নাই? হৈছে। আজি যে মূল্যায়নৰ কাৰণে তেওঁলোকে ঘৰে ঘৰে আহি এনেধৰণে আপোনালোকৰ পদূলিৰ মূৰত আহি ঘৰত আহি এনেকৈ দিছে, এই ক্ষেত্ৰত কি হ'ব, কি জনাব এখেতলোকক? বহুত ধন্যবাদ জনাইছোঁ, ভালো পাইছোঁ। আৰু এতিয়া ছোৱালীয়ে এতিয়া বহুত কম পেপাৰ হেৰিবোৰ পায়, পঢ়া শুনাটো মনোযোগ দিব আৰু।